গাঁৱে গাঁৱে এতিয়া লাখপতি বাইদেউৰ চৰ্চা। শনিবাৰে যোৰহাটৰ মেলেংমেটেলি পথাৰত প্ৰধানমন্ত্ৰীৰ সভাত উপস্থিত আছিল 10,000 লাখপতি বাইদেউ। প্ৰধানমন্ত্ৰীয়ে ভাষণত উল্লেখ কৰিছিল লাখপতি বাইদেউৰ সন্মানৰ কথা। দেশ মে 3 কৰোড় লাখপতি দিদা বনাৰ কা অভিযান পৰ ভি কাম কৰ ৰহি হে। স্বয়ং সহায়তা সমূহ সে জুড়ি মহিলাও কো অর সশক্ত কিয়া যা রহা হে, উনহেঁ নয়ে অবসর উপলব্ধ করা যা রহা হে। কি অসম মে জো লাখপতি দিদি বন গই হে, ও সারি লাখপতি দিদি ইহা আই হুই হে। পুরে দেশ মে লাখপতি দিদি বনানে কা অভিযান, ইয়ে মোদি কি গ্যারান্টি হে। গাঁৱৰ মহিলাৰ সপোন এতিয়া লাখপতি হোৱাৰ সপোন পূৰণ কৰিছে মুখ্যমন্ত্ৰীয়ে। কেনেকৈ হ'ব লাখপতি বাইদেউ তাৰে প্ৰস্তুতিত ব্যস্ত এতিয়া গাঁৱৰ এইসকল মহিলা। প্ৰথমে 10,000, তাৰপিছত 25,000, আৰু এনেকৈ এদিন হ'বগৈ লাখপতি। এতিয়া ফৰ্মবিলাক ফিল আপ কৰি দিলে, এতিয়া যিবিলাকে ফৰ্ম জমা দিলে লাহেকৈ আপোনালোকৰ আমি ফৰ্মবিলাক পৰীক্ষা কৰিম, আৰু এদিন আপোনালোকৰ বেংক একাউণ্টত মই টুপুং কৰি 10,000 টকা ভৰাই দিম। যিসকলে ব্যৱসায় আৰম্ভ কৰিব তেওঁলোকক আকৌ এবাৰ মই 25,000 টকা দি দিম। 10 আৰু 25 কিমান হ'ল? 35,000। 35,000 টকাৰ ভাল কৰি ব্যৱসায় কৰিলে 2-3 বছৰত আমি লাখপতি হ'ব পাৰিম, আৰু যদি নোৱাৰো আৰু 10-20,000 টকা মই দি দিম। মুঠতে লাখপতি কৰিহে এৰিম আৰু। এই দৃশ্য গহপুৰৰ। গহপুৰত মুখ্যমন্ত্ৰীৰ উদ্যমিতা আঁচনিৰ লাখপতি বাইদেউসকলৰ এইকেইদিন খুবেই ব্যস্ততা। এতিয়া সকলো মহিলাৰ মুখে মুখে লাখপতি বাইদেউ আঁচনিৰ ফৰ্মৰ কথা। মহিলাসকল খুবেই ব্যস্ত এইকেইদিন। বিভিন্ন গোটসমূহত গৈ এনেকৈ ফৰ্ম নিজে পূৰাইছোঁ। মই এগৰাকী কৃষি সখী হয়, গতিকে আমি গোট বান্ধি বান্ধি ফৰ্মখিনি পূৰাইছোঁ। বহুত ভাল লাগিছে এই আঁচনিটো পাই পেলাই, আমাৰ ভালেই লাগিছে। লাখপতি বাইদেউ এটা সময়ত লাখপতি বাইদেউত উপনীত হ'মগৈ আমি। গাঁৱে ভূঞে মহিলাসকল একগোট হৈ আলোচনা কেৱল লাখপতি বাইদেউৰ আঁচনিৰ কথা। সকলো মহিলা লাখপতি বাইদেউৰ ফৰ্ম পূৰোৱাত ব্যস্ত। একাংশই যদি ফৰ্ম জমা দিবলৈ গৈছে, আন একাংশই ফৰ্ম পূৰোৱাত ব্যস্ত হৈ পৰিছে। কোনোবাই ধৰক ছাগলী প্ৰতিপাল কৰিব, কোনোবাই বাগান খুলিব, কোনোবাই নেমু বাগান বনাব, কোনোবাই মেচিন লৈ মেচিন কাপোৰ চিলাই কৰিব, বিভিন্ন ধৰণে যোনে যি ভাল পায় তাকে পদক্ষেপ ল'ব হাতত। লাখপতি বাইদেউৰ আঁচনিৰ টকাৰে কি কৰিব মহিলাসকলৰ মাজত তাকে লৈ এতিয়া চলিছে সৰব আলোচনা। গহপুৰৰ পৰা পলাশ ফুকনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।